টেন্টটো আছিলে, এনেকে আমি চুপ এয়া আমাৰ গাঁৱৰ ছানছেট পৰিৱেশটো দেখাই লৈছোঁ, লগতে আমাৰ কোলা বগা এইটো মালটো। দানা পানী ইয়াতে বনা হব, কি কথা আৱজনা গোটাই ভেরি গুড ভেরি গুড আও হেই দা জলকিয়া কে টাকা জলকিয়া 30 টাকা পোয়া টক বেঙ্গনা ঘরে কইছ হ্যাঁ 30 টাকা দি এ কিবাটা কই দি আপোনালোকৰ জেগাত বেঙেনা কেইটকা কেজি, বিলাহী 80 টকা, বেঙেনা 30 টকা, এইটো জলকীয়া 80 টকা, 30 টকা পোৱা। এইটো আপোনালোকৰ জেগাত কি কমেন্ট কৰি দিব। দেখিছে আমাৰ গাঁৱৰ মাইকী মানুহবিলাক কিমান এক্সপাৰ্ট। আলু 45, পিঁয়াজ 60, বজাৰ হৈ আছে আমাৰ লোকেল, লোকেল ইজ ফোকেল, লোকেল হলে ভাল লাগে কিছুমান, তো এইখিনি বজাৰ হৈ গ'ল। কি হেল্প লাগে? হেল্প তোমাক লাগে আকৌ, মই কি কৰিব লাগে? ক্যামেরাম্যান শ্যুটিং কৰিব লাগে। অ'কে, এইখিনি ইম্পৰ্টেণ্ট বস্তু আমি আগতীয়াকৈ ৰেডি কৰি লৈ যাব ওলাইছোঁ। এতিয়া আপোনালোকে এইটো চাওক, এইটো ব্লগটো গাঁৱত হৈ আছে, তো মই প্ৰথমে এনেকেই দিওঁ, লগত আছে সঞ্জয়, দেখা পাব আপোনালোকে। নমস্কাৰ, যাম যে ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ইয়াৰ এঠাইত আহিছোঁ আমি অনুসন্ধান কৰি কৰি মালিকতাত, পাপু মেলাং, পাপু মেলাং অঁ মানুহে নাইকিয়া হ'ব নাই নেকি, মালে নাইচোন, মালে দেখা নাই। এইটো ক বি ক ভিডিঅ'ত হয় নে নহয়, বিচাৰি আছোন পোৱা নাই, কি হ'ব আজি নাই নে কিনো, ধৰিবই নোৱাৰে নহয়, তই বিচাৰি থবি, সি এটা কৈছে মই নাহি, মই নাহিলো তই জাগাটো চাই থব লাগে, কি প্লেনিং কৰিছিলে এইটো সঞ্জয় সঞ্জয়। এতিয়া আমি মোক বিচাৰি ফুৰিছ, কি হয় নাজানো দেই, আপোনালোকে পিছত গম পাই থাকিব। ইয়াৰ ক'ত কি আছে? অ আছে, তিনিটা আছে বুলি কৈছিলি, তই কিবা তিনিটা যোগাবি, বহুত আজি আপোনালোকে দেখিছে বিৰাট কষ্ট, বুজিছে নাই আপোনালোকে। বিচিতা এই পুলিচ এটা আহিছে তোক বিচাৰি, তোক বিচাৰি পুলিচ এটা আহিছে, আহোন দে কিবা এটা কিবা এটা কৈ দি। অ মানুহ ঘৰ, মানুহ ঘৰ অ বাৰু, হাই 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 হাই
पुराना लोहा टेन बस बहुत दुख लगे पुराना लोहा टीन प्लास्टिक थे पारे राति जंगले मंगले हाबिये बननिये घरे घरे घूरी फुरी चंग क्या नी खा नाम सोयाबीन खा लगे लास्ट पाल भल मटा चुआ बाहि थके जी कम रंगा दुख जो माइकी नाथा माइक मन खुश ना हाई मन खुश खबर कने पुहिम पुहिबाह आनीस पिछर आको बाकी कटा पुआल कटा दिम ना मुर्गी नाले पेट्रोल ढाली दिम धान रखी गल ललंग चौ लंग चाकि गया आम सेटअप तो लाइट आसे कत गल लैम तो लैम लैम तो ज्लम लाइट तो आम थी एक मानु बबू माइ कैमरा पार्सन मामो संजय देखो मामो साउंड माइक बजी मुर्गी ठेंग दुखन चारिखन आछे मुर्गी चारिखन ठेंग दुखन दिम आरु माथा एटा दिम नाले पानी सकाले
এৰো ভাতটো তাকে দ এই তুমি কাটি থাকোতে কি কইলা না না ডাঙাও কৰিবাছিল মোবাইল অফ কৰি দি অকণমান শ্বুটিং তো এতিয়া আমাৰ খোৱা বোৱা ষ্টাৰ্ট হ'ব আপোনালোকে দেখি আছে সঞ্জয় হৈছে মেধি বাপ জুই জ্বলি আছে আমাৰ লগত আছে এতিয়া বেঙেনা পোৱা চাটনি পিঁয়াজ বিলাহী জলকীয়া চিকেন মানে লোকেল চিকেন আৰু লগত আছে নেমু এয়া মুগীহে খাব দিয়ে ডাঙৰ মুগী খাবাই না ডাঙৰ মুগী হ'লে বেছি হাদিহে হয় পুৰণা ষ্টাইল মানে কি হ'ল কি লেম্প চেম লৈ পেলাই একচুৱেলি ধান ৰখীয়া হৈ আছো আৰু খানাটো হ'ল তো এইখিনিলৈকে গুড নাইট দিছো আমাৰ লোকেল টেণ্ট ভোকেল টেণ্ট এনেকে এইটো হৈছে মামো এনেকৈ আমাৰ ধানৰখীয়া কাৰ্যসূচী পাৰ হ'ল এটা দিনৰ তাৰপিছত এয়া এতিয়া কুঁৱলি গোটেইখন পৰিৱেশটো মই দেখুৱাই দিছোঁ আৰু চৰাই চিৰিকটি মাতবিলাক আহি আছে লাহে ধীৰে উবু তেনেকুৱা কথা এখন দা তুলি লৈছোঁ এতিয়া দা এতিয়া বিচাৰি গৈছোঁ খগোৱা কাটিবা দাঁত মাজিবা কাৰণে খগোৱা এজোপা পাৰিছোঁ সৰুকৈ এজোপা গছক আপোনালোকে কি বুলি কয় সেইটো কথা আপোনালোকে ক'ব দেই খগোৱা গছক কি বুলি কয় খগোৱা বুলি খগোৱা দানিয়ে দি এনেকে কৰি চুৱাই ল'ব লাগিব কেতিয়াবা আপোনালোকে যদি ক'ৰবাত গৈ পেলাই ধৰি লওক বাছ চাছ একো নাথাকে এনেকুৱা খগোৱা গছ এজোপা বিচাৰি ল'ব এইটো পাত তাৰপিছত এইটো এইটো একো তিতা চিতা একো নালাগে একদম মজা ঠাই দি ধুনীয়াকৈ মাজিব পাৰে মই আপোনালোকক উদাহৰণ দিছোঁ এনেকৈ লগাই দিলেই এসোপা যায়গৈ কাঁহী মজাৰ পাছত হৈ গ'ল হাতখন এনেকুৱা তাৰমানে আকৌ অকণমান চাবোন তামোন ইউজ কৰিব লাগিব হাতখনত যি কি নহওক কামটোতো হ'ল না অ'কে দেন আজি ভিডিঅ'টো এইখিনিতে সামৰণি পাইছোঁ বাই বাই।